বেগ চেগ লৈ আৰু এইবিলাক ৰছী চছি বান্ধি আহিছে, জানো বলি দিব লাগে, মিছল খাওয়া পেপাৰৰ নিচিনা কৰি দিছে টিকেট খান। কি হৈছে আজি? ঠিক নাই আৰু, আজি ফ্লাইট ইমান দেৰি হৈছে, লাষ্টত ইহঁতে গাড়ী লৈ যাব লগা হৈছে, সেইকাৰণে এইফালে চাওঁ একদম মানে মিনি চাইনা টাউন আহি পালোঁ। নমস্কাৰ বন্ধুসকল, ৱেলকাম বেক টু আৱাৰ চেনেল অবলো নমস্কাৰ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু আমি এতিয়া যাবলৈ ওলাইছোঁ আৰু বহুত দিনৰ পিছত এনেকৈ ঘৰখন এৰি থৈ যাবলৈ বেয়াও লাগিছে আৰু একো নাই দিয়ক আৰু সময়ৰ লগত ছিটুৱেশ্যন অলপ সকলো বস্তু মিলাই চলিব লাগিব আৰু এওঁ এতিয়া ওলাইছে কান্দিনী মন্দিনী হৈ পেলাই ইপিনে মাকো এৰি থৈ আহিলোঁ, বেয়া লাগিলে মাৰ কাৰণেও কান্দি আছে আৰু মা মানে সদায় মায়ে হয় আৰু মায়ে আমাৰ কাৰণে বহুত কেয়াৰ কৰে, বহুত মৰম কৰে, সেইকাৰণে বহুত বেয়াও লাগিলে ৰুমটো খালী হৈ গ'ল, মায়ে কান্দি আছে, সেইকাৰণে এয়াৰপৰ্টলৈ মানে লৈও নাহিলোঁ মাক, আকৌ তাতে কান্দিব আৰু বেয়া লাগিব, সেইকাৰণে আৰু মাক লৈ অহা নাই। দেউতা আহিছে আৰু ইপিনে আমাৰ মই দেউতা আছে, আমি এনেকৈ যাওঁ আৰু ক'ত যাওঁ কি কৰোঁ আপোনালোকে গোটেইখিনি গম পাব, আমি কেনেকৈ থাকোঁ কি কৰোঁ আৰু আপোনালোকে মৰম চেনেহখিনি দি যাব, তেতিয়াহ'লে আমি নতুন নতুন কামবিলাক কৰিবলৈ সাহস পাম। নিজৰ ছোৱালীজনী যিহেতু প্ৰথমবাৰৰ বাবে বহুত দূৰত যাব বহুত দিনৰ বাবে, এনেধৰণে বাটত হ'লেও মাৰ আশীৰ্বাদটো ল'লোঁ, মা যিহেতু ডিউটিত আছিলে আৰু লগতে ভাইটিকো লগ কৰি ক'লোঁ যে ভালকৈ পঢ়িবি ভালে ভালে থাকিবি। এতিয়া মানে বেলেগ গাড়ীত উঠিলোঁ কাৰণ আমাৰ যোনখন নিজৰ ঘৰৰ গাড়ী আছিলে সেইখন মানে মাজতে বেয়া হ'ল, সেইকাৰণে দেউতা তাতে গাড়ীখনৰ লগতে থাকিব লগা হ'ল আৰু এইখন এতিয়া নতুনকৈ ভাড়া কৰি কিনে আহিছোঁ, এনেই বিপদ হৈ আছে, আকৌ বিপদ হ'ব বিপদ। বন্ধুত মানে বহুতখিনি প্ৰব্লেমৰ মাজত আহি পালোঁ আৰু আহি পাই ইফালে মানুহবিলাক আহিলে এয়াৰপৰ্ট আহি পালোঁ আৰু এওঁ কান্দেনি মুন্দেনি হৈ কিবাকৈ আহি পাইছে, কিবা কৰে ইমান দিনৰ কাৰণে অসমৰ বাহিৰত, ঘৰৰ বাহিৰত, মাহঁতৰ পৰা বাহিৰত গৈ আছোঁ আৰু মই প্ৰথমবাৰ ইমান দিন মানে বাহিৰত যাম, সেইকাৰণে বহুত বেছি বেয়া লাগিছে আৰু মানে ঘৰত আমাৰ পৰিয়াল সকলোকে লগ পালোঁ, এতিয়া ভাইটিক লগ পাব ওলাইছিলোঁ, ভাইটি আছিলে কিন্তু ভাইটিক লগ পাবলে নহ'ল, আমাৰ দেৰি হ'ল মানে আৰু দেৰি হোৱাৰ লগতে আমাৰ গাড়ীখনৰ প্ৰব্লেম হ'ল আপোনালোকে গম পাইছে আৰু গোটেই মানে গোটেই বেগ চেগ লৈ আৰু এইবিলাক ৰছী চছী বান্ধি আহিছে, জানো বলি দিব লগা পথা হে এনেকে পুৰা সেইগিলা চাওক জানো বল বম চলবমে যায় মানে বলি দিবা আনা পথা নিচিনা কৰি লৈছোঁ গোটেইখিনি যাতে আমি নহৰাওঁ আৰু মজা মজা ভিডিঅ' বনাম, লগতে চব বস্তু আপোনাক দেখাই যাম, পিছে গোটেই অসমৰ গোটেই সা সম্পত্তি মোৰ এইটো বেগতে আছে, এতিয়া বেগটো চেইনটো মাৰিব নোৱাৰি মানে কি হৈছে, আমি আহিলোঁ অহাৰ পিছত এক্সট্ৰা চাৰি কেজি মানে বেছি হ'ল, তাৰপিছত কি কৰিছোঁ এমুখত ভৰাইছোঁ ইয়াতে ভৰাইছোঁ, তেওঁ মানে কিবাকৈ মানে মোৰ এনেকুৱা হৈছে গাইজ, মই পকেটতো আধা বস্তু লৈ গৈছোঁ এইবাৰ, এনেকুৱা চিটুৱেশ্যন হৈ গৈছে, ভণ্টিহঁতক লগ পালোঁ এওঁলোক ইয়াতে কাম কৰে, নমস্কাৰ নমস্কাৰ আৰু আমাৰ এওঁ বাইদেউ মিছল খাৱা পেপাৰৰ নিচিনা কৰি দিছে টিকেট খান, ভাই যাবা দিবনে তোমাক এনেকে অলপমান ফ্লাইট উৰা দিছে দেখোন তোমাৰ টিকেট আৰু বহুত সময় লাইন পাতাৰ পিছত মানে একেবাৰে উগ্ৰপন্থী আলফা নিচিনাকৈ চব মানুহ দেখোন চেক কৰলা, চেক কৰাৰ পিছত এটা গুহাৰ ভিতৰেদি সোমাই নিছি, সোমাই নি পেলাই ইমান ডাঙৰ প্লেনখনৰ ভিতৰত ভৰাই দিলা, বাপৰে বাপ এই মানুহটোৰ ফুলকেইটা চাই চাই মই যাই আছোঁ, মানে আজি কি হৈছে চব বস্তু আমাৰ ইমাৰ্জেঞ্চি হৈছে, এতিয়া বহিলোঁ এটা ইমাৰ্জেঞ্চি দেখাই দিয়া, মানে সেইটো ক'ত ইমাৰ্জেঞ্চি বুলি লিখা আছে, হয় এয়াৰ ইমাৰ্জেঞ্চি মানে এই বস্তুটোৱে ইমাৰ্জেঞ্চি হয়, আমাৰ লগত আজি কি হৈছে নাজানো, ভালেই হ'ব চাগে কিন্তু সবতে ভালে হৈছে, অকণমান ৰখিছিলোঁ এতিয়া গাড়ী দিয়া হ'ল, অকস্মাত এখন বেলেগ গাড়ীও পালোঁ, প্লেনত আহিলোঁ ইমাৰ্জেঞ্চি ৰখিছোঁ, তাকে মানে ইনষ্টাক্ট কৰি আছিলে আৰু এতিয়া কিবা ইংলিছত বুজি আছে কেনেকৈ মানে ইয়াতে আছে খোৱা গাড়ী, এওঁ মানে চিবাই লটপট হাত লটপট ইচ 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 হষ্টেজ এটাই ভাবিছে, কোন আহিছে মানে শিক্ষাৰী আহি গৈছে বুলি ভাবিছে, আমি আছে নে নাই নন অনলি নন নো ভিজিটেৰিয়ান কি দিছে আজি
পুরা মজা খানা আহি গল আমার, আর এও মানে তত নোহা হয়েছে গাত কি করো কি করো হয়েছে, ফুচকা ভাল লাগছে, ইফালে কিবা কিবি দিছে, কি হয় এইটো? ও চিকেনর হাত দালি আর চিকেন, আর এইটো কেক দিছে, আর টিটকিয়া বোন পানি বটল এটা ফুটি দিছে, আর এইটো এই বটলত খাবো, ফুটি করি করি খাই থাকিলে হল পুরা লোক অলপ দিছো কই দিছো, চাকরি বাকরি নহলে খাওয়া মেন মানে বেলেগ ইমান চিন্তা ইমান যি হলেও খোৱাটো মেইন, মুখে ডেলিভাৰ হলেও জ্বলা খাবয়ে, চাকরি নহলেও খরচ করবই, এই মানে এই মানুহে আৰু অলপ সময় ওপৰত লৈ যোৱাৰ পিছতে পুৰা মেঘৰ ওপৰত লৈ গৈছে। এই মেঘৰ মাজত আছে কোন চাওঁ, নীলা এটা অৱতাৰ শিৱ বুলি কয় তেওঁক। আৰু যিটো বয়সত মানে আমি ইজনে সিজনৰ গোসাঁইটো চাই আছিলোঁ, সেই বয়সতে এই ল'ৰা দুটা পেনগুটীয়া ল'ৰা দুটাই যি ইংলিছত কথা পাতি আছে মোতকৈ বেছি ইংলিছেই ভাই। আৰু এওঁৰ মানে পুৰা লেকচাৰ শুনি শুনি আমি এটা বেলেগ এয়াৰপৰ্ট আহি পালোঁ, মানে বেংগালোৰ এয়াৰপৰ্টটো আহি পালোঁ। আৰু ইমান যে ধুনীয়া, কেইবাটাও বেগ থকাৰ বাবে বহুতো দেৰি হ'ল চেক ইন কৰাত। এতিয়া জাষ্ট বেংগালোৰ পালোঁ আৰু লগতে দাদাক লগ পালোঁ, তিনিচুকীয়াৰ হয়, ভাল লাগিলে লগ পাই, একদম এইখনত মানে আজি ফার্স্ট টাইম উঠিছো, দেখাই দিছো, ও মো যাব আকো গাড়ি, ও আজি কি মানে আজি কি কি হইছে আজি ঠিক নাই, আৰু আজি লাইক ইমান দেৰি হৈছে, লাস্টত ইহতে গাড়ী লৈ যাব লগা হৈছে। এইফালে চাই এইবোৰ খাব দিছে একদম তোমাৰে দিন আৰু, মানে কি হৈছে মানে এয়াৰ হোষ্টেল যদি এনেকৈ খাই আছে তাই উপায় নাপায় চবতকৈ আগতে আমাকে দিব লগা হৈছে, মানে এনেকুৱা গুটি কৰি দিছে, এইফালে বন চন দিছে, মানে এইটো কিবা এটা দিছে বন, আকৌ কিবা কুকি কিবা কি আছে পনীৰ, মানে দিছে পনীৰ, এতিয়া নামটো কিবা বেলেগ বেলেগ আৰু কিবা দিছে, থাকি নামানি ফুটি কৰি হৈ আছোঁ আৰু পুৰা, বেয়াও লাগিছে, মাহঁতৰ কাৰণেও মনত পৰিছে, ফোন কৰিলোঁ চবকে, চবৰে মানে বেয়া লাগিছে, নেক্সট টাইম মাহঁতক লৈ আহিম, এতিয়া ব'লক আৰু দেখাই থাকিম আপোনালোকক ক'ত ক'ত যাওঁ। বন্ধুত ফ্লাইটত উঠিটো ভালে লাগিল, কিন্তু এইখিনি সময়ে চবতছে মানে মাথা গৰম, নিজৰ বেগটো আহি নাপায়, চব বেলেগ মানে বেলেগ বেলেগ মানুহৰ বেগ আহে, মোৰ সেই ৰঙা ফিটা মৰা বলি দিবা অনা বেগটো আহি নাপায়, আৰু ফাইনেলি বেগটো শেষত পাই ফেলে গেলোঁ আৰু কিবাকে। নতুন চহৰ আহি পালোঁ আৰু এওঁক গাড়ী ঠেলবা লগাই দিছোঁ, আহা আহা জলদি আহা, আহি যাম আৰু, বহুত আশা লৈ বহুত সপোন লৈ আহিছোঁ আপোনালোকৰ মৰম চেনেহখিনি হাতত লৈ কিনে। এইফালে চাওঁ একদম মানে মিনি চাইনা টাউন আহি পালোঁ, আৰু সকলোবোৰ নতুন মানুহ নতুন জেগাত, মানে যিমানে নতুন হৈ আহিছে সিমানে ভয় লাগিও আহিছে, কাৰণ মই কাকো চিনি নাপাওঁ বা কোনো চিনাকি নাই, আৰু এইফালে এওঁ মানে মিচিং ভাষাতকৈ হাঁহি আছে, কিবা মানে ওলাইছে কান্দা ওলাইছে, কিয় বহুত চিন্তা বহুত টেনচন চিন্তা ভাৱনাত মই জীয়াই আছোঁ, কিন্তু আই পি এলৰ এইটো বস্তু দেখা পাই ভাল লাগিছে, এইটো বস্তু ভাল লাগি গৈছে দেই, নতুন চহৰত নতুন মানুহৰ লগত আমাৰ বহুতো আশা লৈ আহিছোঁ, আশা কৰিছোঁ যেন সেই আশাবোৰ পূৰণ হয়, যিমানো সপোন লৈ আহিছোঁ তাকে ভয় লাগি আছে। আহিলে এখন বাছ ল'লোঁ, এইখন আছে, এইখন হ'ল ইলেক্ট্ৰিক বাছ হয়, য'ত মানে এয়াৰপৰ্টটো আপুনি য'ত যাব বিচাৰে ত'তহে নিয়ে, বেলেগত নচলে, মানে টেক্সি ভাড়াটো অকণমান বেছি হয় কাৰণে বাছখন লৈ ল'লোঁ। আৰু ইফালে কঞ্জুছ হাজবেণ্ড আছে নহয়, নাই নাই কঞ্জুছ বুলি নকওঁ, আজি ইমান ধুনীয়াকৈ ফ্লাইটত আনিছে নহয় আছোঁ, এতিয়া আৰু খৰচ হ'ব আছে, চ' সেইফালে গৈ আছোঁ আৰু বাছ চাছত পুৰা, কিবা লেখা আছে যে কিবা লেখা আছে ৰাম ৰাম ৰাম, কিবাকে হোটেল ৰুম এটা ল'লোঁ, মানে এনেকুৱা হোটেল ৰুম এটা ল'লোঁ আৰু বহুত বিচৰাৰ পিছত পালোঁ, আৰু এটা ৰুমত গৈছিলোঁ তাতে মানে পোৱা নাছিলোঁ, আৰু এতিয়া নতুন চহৰ আৰু আমিও নতুন, সেইকাৰণে কিবা কিবি খেলি মেলি বহুত হোৱাৰ পিছত এই 12টা বজাত আমি হোটেল পাইছোঁ, আৰু এইফালে খালী বিৰিয়ানি অৰ্ডাৰ দিছোঁ, খালী বিৰিয়ানি আৰু এটা পেকেট আছে, অকণ বেছিকৈ দিলোঁ চাগে, হিচাপ চিচাপ নাজানো যে, সেইকাৰণে এইটো দিছোঁ, আৰু এয়া পুৰা বিৰিয়ানি আমাৰ আহি গৈছে, আৰু এওঁ মুখত পুৰা হাঁহি, বিৰিয়ানি মাংসৰ নিচিনা হাঁহি হৈ গৈছে তোমাৰ, হে মই এটা কথা কওঁ ৰাইজ, কি এওঁ
যত খৰচ কৰিব লাগে নাজানে, যত কৰিব লাগে সেইখিনিতো নকৰে। বিৰিয়ানি মস্ত, এই খালী বিৰিয়ানি মইতো ইমান নাখাওঁ, সঁচা কথা। তাকেতো, আৰু এই মস্ত খালী আছে মানে নকৈছো আৰু, মই নোৱাৰিছো তোমাৰ। নাই নাই, তুমি আকৌ কবা নহয় মই খাব তোমাক খোৱা নাই বুলি, মই দুখ দিছো বুলি, কষ্ট দিছো বুলি, ঘৰৰ পৰা দূৰ আহিছিলো, আকৌ কাজিয়া ষ্টাৰ্টেড হ'ল। কাজিয়া নহয়, ইয়াতে বহুত কিবা কিবি হৈ যাব পাৰে, আপোনালোকে চাই থাকিব আৰু আমাক উৎসাহ দিব। আৰু কালি ৰাতিপুৱাই আমি যাব লাগিব ক'ত কৈ দিয়া, বেলেগ এটা জাগাত, সেইটো দেখাই আছো, কিন্তু ফাৰ্ষ্টতে বিৰিয়ানি দুটো পুৰা খাই লওঁ। আৰু গাইজ মানে বহুত দেৰি হ'ল, এতিয়া মানে 2 বাজিব আহি হ'ল, আৰু এই 2 বজাতো এই মহাজনে কি খাই আছে কোনে, পাদি পাদি ৰক্ষানো মানে মানে গুণটো মানে গুণ থাকিব নোৱাৰা হৈছে, মানে কি হৈছে জানা, মেকুৰীৰ নাম মেকুৰীয়ে, যিমান 5 থাকিলেও মেকুৰী, কাউৰীক যিমান গা ধুৱালেও কোলাই হয়, আৰু এওঁক যিমান 5 থাকিলেও পাদিয়ে থাকে, পাদা নাই মানে হ'ব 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 হ'ব, তোমালোকৰ দাদাকটো জানে গা যেনেকে নধুৱে, ত্ৰিফলা আনিছিলো ঘৰৰ পৰা, সেইবোৰ পুৰা একদম খাই আছে নে কি পাৰো। এই ভিডিঅ'টো একদম মানে বহুত একদম ভাগৰে জোগৰে হৈছো, কাৰণ এফালে ফ্লাইটত উঠিছো, সেইফালে দৌৰিছো, এইফালে ইমাৰ্জেঞ্চিত বহিছো, সেইফালে কিবা শুনিছো, মানে নকৈছো আৰু, মানে হোটেল ৰুম বিচাৰোঁতে এওঁ মানে এওঁৰ লগত একো নোৱাৰো, বিচনা ল'ব লাগিব, মানে কি কি আছে, বহুত বহুত বস্তু কৰিব আছে, লগতে ইণ্টাৰভিউ দিব যাব, সেইবোৰ আপোনালোকক দেখাম। মানে মোৰ কি হৈছে, সংসাৰৰ জ্বালা মই এতিয়া আৰু পাবা আছে, মই নাজানো কি হয় এতিয়া, বিচনা, গেছ, দালি, চাউল, আটা, পিঁয়াজ, নহৰু, কি লাগে ঠিক নহয়। কিন্তু তাৰ মাজতে বহুত মজা ভিডিঅ' আহিছে, কাৰণ ইয়াৰ ওচৰে পাছে বহুত ধুনীয়া ধুনীয়া জেগা আছে, মজা মজা চেলেঞ্জ কৰিম আৰু প্ৰেংক কৰিম, আৰু প্ৰেংক চেলেঞ্জ কেনেকুৱা হ'ব মানে ইয়াতে মোক কৰি আছা, চাবা তোমাক কেনেকুৱা কৰো, তোমাক চাবা, তোমাক চাবা। তো শেষত বন্ধু সকলোকে দি থকা মৰম চেনেহ আশীৰ্বাদৰ কাৰণে বহুত বহুত ধন্যবাদ থাকিলে, আৰু বহুতখিনি আশা লৈ আহিছো, মই সদায় আহিছো, হোপফুলি আপোনালোকে যেন সেই মানে কি আশীৰ্বাদ কৰিব আৰু, সকলো কথা যাতে হয়, আমি ভৱতে ফাৰ্ষ্ট কমেণ্ট ফাৰ্ষ্ট লাইক এইবিলাকৰ নামো মই আমি কৈছো, প্ৰথমতে আমি অকণমান সেটেল হৈ লওঁ, মানে বহুত ভাগৰে জুগৰে আছো, সেইকাৰণে মানে চাব একদম নোৱাৰো, মানে আপোনালোকে তাৰ কাৰণে বেয়া নাপাব, একদম নেক্সট ভিডিঅ'টোৰ পৰা আমি আকৌ কম, কোনে কোনে যোনে যোনে ফাৰ্ষ্ট কমেণ্ট আৰু শ্বেয়াৰ কৰে, আৰু লগতে আমি চেনেল প্ৰমোশ্যনৰো এবাৰ পৰা লাগি যাম, দুদিন পাছতে অকণমান ৰুমকেইটা ঠিক হৈ যাব, কাৰণ আমি মানুহকেইটা জাগা আপোনালোকক দেখাম, আৰু প্ৰত্যেক মাহতে আমি বেলেগ বেলেগ জাগা যাম, মাহৰ মূৰে মূৰে বেলেগ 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 জাগাত মানে যাম, আৰু আপোনালোকক দেখাম, আৰু মেইনলি আপোনালোকৰ মৰম চেনে ছাপোৰ্ট খিনি বিচাৰিছো, তেতিয়া আমি আগবাঢ়ি যাব পাৰিম আপোনালোকক লগত লৈ কিনে। আজি ৰাতি বহুত দীঘল হ'ল, আৰু ভিডিঅ'টো বেছি দীঘল নকৰো, মানে আপোনালোকক কিজানি শুই শুই টোপনি মানে চাই চাই আছেতো, টোপনি গালি চালি নাপৰিব দিয়ক দেই আমাক, আৰু বাকীজনক আমি দুটা, আৰু শেষত অবুলু নমস্কাৰ, জয় অসম, বাই বাই ফ্ৰেণ্ডছ, লাভ ইউ, বাই, শুবা লাগে, শুবা লাগে, শুবা শুবা শুবা।